everyone, swagatam janaisu Zumbian vlogor aina eta video le aha koru apnalokor bhal moru bhale bahut din hol ma haul video dibo pora nai mane mu sokolu kini sador mekhela ahile already kintu moi ghoror kisman kam labai ase mistri kam he karone ma video banabo pora nai eya huniye thake akon ho at ahile je kam choli ase he karone mistri matar karone banabo pora nasilu আজি কাপোৰ কিনি আনিলে বহুত ধুনীয়া ধুনীয়া কাপোৰ কিন্তু মই ভাবিছোঁ কেতিয়া বনাওঁ লাগিছে আপোনালোকক দেখুৱাবলৈ মন গৈ আছে মই সকলো ধৰণৰ চাদৰ মেখেলা মই বৰ্তমান মিছোৰ পৰাই হল ভিডিঅ' কৰি আছোঁ মিছোটো সকলোৱে জানে মিছোৰ ইণ্ডিয়াৰ এটা ৰিচেলিং এপ হয় য'ত নেকি আপোনালোকে সকলো ধৰণৰ বস্তু বহুত কম মূল্যত পোৱা যায় সেইটো কাৰণে মই মিছোৰ পৰাই বৰ্তমান বজাৰ কৰি আছোঁ ভিডিঅ'টোলৈ আৰম্ভ কৰোঁ আৰু মই যিকেইযোৰ কাপোৰ নিছোঁ আপোনালোকৰ প্ৰথমটো ভিডিঅ'ত মোক কোৰ্টটো বিচাৰিছিলে মই কোৰ্ট দিব পৰা নাছিলোঁ প্ৰথমটো ভিডিঅ'ত কোৰ্টটো কোৰ্ট বিচাৰিছিলে মই কোৰ্ট দিব পৰা নাছিলোঁ প্ৰথম ভিডিঅ'টো মই প্ৰথম হল ভিডিঅ' কৈছিলোঁ নাজানিছিলোঁ সেইটো কাৰণে মোৰ কোৰ্ট দিবলৈ থাকি গ'ল এতিয়াৰ পৰা মই কোৰ্টবোৰ দি গৈছোঁ আপোনালোকে হয়তো পাইছে আৰু এইযোৰটো মই কোৰ্ট দি যাম যদি আপোনালোকৰ ভাল লাগে কাপোৰযোৰ কিনিব পাৰে আৰু বহুত ধুনীয়া কাপোৰ কোনো ডাউট নাই যে এইটো বেয়া আহিব নেকি কিমানলৈকে মই মিছোৰ পৰা কোনো ধৰণৰ কাপোৰৰ ফেক ৰিজাল্ট পোৱা নাই কিছুমান ভিডিঅ' চাইছোঁ তেওঁলোকে কৈছে যে কটা কাপোৰ আহিছে কিছুমানৰ হয়তো আহিব পাৰে বাৰু কিন্তু মোৰ নাই অহা আজিলৈকে কিন্তু ফাৰ্ষ্ট কাপোৰযোৰ এযোৰ বহুত ধুনীয়া লাগিছে কাপোৰ এযোৰ বেঙুনীয়া হয় অলপ শ্বাইনিং কৰি থাকে দেখিছে আপোনালোকে অলপ শ্বাইনিং কৰি থাকে এনেকৈ এনেকৈ দিলে মানে কাপোৰটো বহুত ধুনীয়া লাগিছে বগা ফুল আছে বগা অলপ অলপ এইটো শ্বাইনিং দি থাকে এনেকৈ দেখিছে এইটো গোটেই গাত এনেকৈ চিলভাৰ পৰা আচলটো এইটো এইটো আচলটো এইটো দেখিছে কাপোৰটো বহুত ধুনীয়া কাপোৰ ইমান কম দামত ইমান এযোৰ ধুনীয়া কাপোৰ পালোঁ মই পিন্ধিও দেখুৱাম আপোনালৈ আৰু মেখেলাখন এখন এখন মেখেলাখন দেখিছে এনেকৈ আছে আৰু ওপৰত ইমানটোপা ফুল আছে ধুনীয়া লাগিছে কাপোৰটো বহুত ধুনীয়া লাগিছে কালাৰটো অলপ অলপ হোৱাইট শ্বাইনিং দি থাকে কাপোৰটো বেঙুনীয়া মানে বহুত বেঙুনীয়া নহয় অলপ লাইট টাইপৰ ধুনীয়া লাগিছে কাপোৰটো আপোনালোকে লওঁ বুলি কৈ এযোৰ ল'ব পাৰে মই কোট দি গৈছোঁ আৰু পিন্ধি দেখুৱাম আপোনালোকে চাব কাপোৰটো কিমান ধুনীয়া লাগিছে বহুত কম দামত এনেকুৱা এযোৰ কাপোৰ পোৱাটো বহুত টান আমিতো দোকানত চাগে এনেকুৱা এযোৰ নাপাম আৰু ব্লাউজটো এইটো সৰু সৰুকৈ এনে চাদৰ এইটো পতি হয় আৰু এইটো হ'ল আপোনাৰ গাৰ ব্লাউজটো মই প্ৰতিযোৰ কাপোৰৰ ব্লাউজবোৰ আৰু ছাইড পটিবোৰ চিলোৱা নাই জাষ্ট আপোনালোকক দেখাবৰ কাৰণে এনেদৰে মই পিন্ধি দেখাইছোঁ যেতিয়া আপোনালোকে ছাইড পটি আৰু ব্লাউজটো চিলাব আৰু ধুনীয়া লাগিব কাপোৰটো এযোৰ পিয়'ৰ হেণ্ডলুম কাপোৰ হয় পিয়'ৰ কটন কাপোৰ হয় আৰু এনেদৰে এটা এটা মৌৰা আছে এইখন মেখেলাখন হয় দেখিছে এইটো এখন মেখেলাখন হয় আৰু চাদৰখন এখন চব ইমান ধুনীয়া কাপোৰটো বহুত ভাল লাগিছে পিয়'ৰ কটনৰ হয় আপোনালোকে কিনিব বুলি যদি ভাবিছে এইখনো ল'ব পাৰে কিন্তু এইখনৰ এইযোৰৰ লগত ব্লাউজ দিয়া নাই ক'বলৈ পাহৰি গৈছিলোঁ এযোৰ কাপোৰ যদি দহি বাতি লয় আপোনালোকে চাদৰখনত বিশেষকৈ বহুত ধুনীয়া লাগিব দেখিবলৈ এযোৰ কাপোৰ
নীলা কাপোৰ হয়, এযোৰ ধুনীয়া কাপোৰ। আৰু এইখন আছে মেখেলাখন, মেখেলাখনো এনেকে কলকাৰ টাইপৰ আছে, এনেকুৱা টাইপৰ। এযোৰৰ লগতো ব্লাউজ পিচ দিছে চাদৰখন, এখন এয়া দেখিলে চাদৰখন বহুত ধুনীয়া দিছে। আৰু ইয়াৰ লগত ব্লাউজ পিচটো দিছে, ব্লাউজ পিচটো হৈছে এইটো, ব্লাউজ পিচটো বহুত ধুনীয়া ডিজাইন দি চিলালে বহুত ধুনীয়া লাগিব। আৰু এই চাদৰ মেখেলাযোৰৰ লগত এয়া পটি দিছে, আৰু এনেকে চাদৰখনৰো গোটেই বডিটোত এনেকে সৰু সৰু ফুল আছে, আৰু এনেকে আচলটো যিটো কলকাতা টাইপৰ আছে, এইটো তাৰপিছত নেক্সটটো হৈছে এযোৰ এযোৰ এচ চি কটন কাপোৰ হয়, এনেকুৱা হোৱাইটত আছে আৰু পিংক আছে, এনেকৈ পাতল হালধীয়া এইকেইটা পটি হয়, আৰু এনেদৰে পাতল হালধীয়া টাইপৰ কাম কৰি থোৱা আছে। এইখন চাদৰখন হয়, এইখন চাদৰখন এযোৰ এচ চি কটন হয়, আৰু মেখেলাখন এখন, মেখেলাখন এখন হয়। কিন্তু সাবস্ক্রাইব নকৰে প্লিজ, আপোনালোকে সাবস্ক্রাইব কৰি যাব। বহুত কষ্টত ফল ভিডিঅ'টো বনোৱা হয়, আশা কৰোঁ এটা আপোনালোকে লাইক কৰিব। আকৌ ফল ভিডিঅ' আহি আছে, আপোনালোকে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিব, তেতিয়া মোৰ ভিডিঅ'বোৰ, সকলো ভিডিঅ'বোৰ আপোনালোকে চাই দেখিবলৈ পাব।